বাকী ৰাইজ তথা অসমৰ শ্ৰদ্ধাৰ সাংবাদিক বন্ধুবৰ্গসকল, পোনপ্ৰথমতে আপোনালোকৰ মজিয়াৰ মাজেদি, আপোনালোকৰ মাধ্যমৰ মাজেদি ভাতৃপ্ৰতিম আনন্দ শৰ্মালৈ মই দুয়োটা আশী আৰোগ্য কামনা কৰিলোঁ। আৰু যোৱা 24 তাৰিখৰ দিনা যি ঘটনা সংঘটিত হৈছে ডিব্ৰুগড় বিশ্ববিদ্যালয়ত, এয়া সঁচাকৈ দুৰ্ভাগ্যজনক। আৰু মই এই ঘটনাত কোনো ধৰণৰ মোৰ সম্পৰ্ক নাই, কেনেকৈ মোৰ নামে সামৰ খাইছে মই নিজে আশ্চৰ্য হৈছোঁ। আৰু এগৰাকী আইনৰ ছাত্ৰ হিচাপে মই আইনক গভীৰ আস্থা বিশ্বাস প্ৰকাশ কৰি আহিছোঁ, সদায় শ্ৰদ্ধা জনাই আহিছোঁ। আৰু যোৱা কিছুদিনত যিধৰণে ধৌলি কৌলীয়া পৰিৱেশ সৃষ্টি কৰি দিয়া হ'ল, যি পৰিৱেশে মোক আচলতে আঁতৰিবলৈ বাধ্য কৰালে, মোক এনে লাগিছিলে যদি মানুহে যদি মোক লগ পায় তাতে মোক মাৰি পেলাই দিব, মানুহবোৰে মোক কাটি পেলাব, এনেধৰণৰ এক পৰিৱেশ বাতাৱৰণ সৃষ্টি হৈছিলে। মোক এক দুৰ্দণ্ড অপৰাধী হিচাপে দেখাই দিয়া হৈছিলে, মোক এগৰাকী কৰিলা মাফিয়া হিচাপে দেখাই দিয়া হৈছিলে সামাজিক মাধ্যমত, মোক আলফাৰ কেডাৰ হিচাপে দেখাই দিয়া হৈছিলে সামাজিক মাধ্যমত। গতিকে এই গোটেই কথাবোৰ চিন্তা কৰি মই নিৰাপত্তাহীন ভুগিছিলোঁ, যাৰ কাৰণে মই আচলতে আঁতৰিবলৈ বাধ্য হ'লোঁ। আৰু পুনৰ এবাৰ মই আপোনালোকৰ মাধ্যমৰ মাজেদি মই অনুৰোধ জনাইছোঁ যাতে এক ন্যায়াধীশ তদন্ত হওক আৰু এই তদন্ত সততা প্ৰতিষ্ঠা হওক, এইখিনি কথাই মই অনুৰোধ জনাইছোঁ। আৰু আপোন সকলোৱে জানে কেনেকৈ ন্যায়ৰ নামত কেনেকৈ এনকাউণ্টাৰবোৰ সংঘটিত হৈ আছে। এই ঘটনাবোৰ যেতিয়া মই চিন্তা কৰিছোঁ, যেতিয়া কথা ভাবিছিলোঁ আৰু দেখিছোঁ বহুতে মোক ৱান্টেড বনাই দিছিলে সামাজিক মাধ্যমতো, বিভিন্ন ধৰণে মোক আক্ৰমণ কৰা হৈ আছিলে, গতিকে এই গোটেই কথাবোৰে মোক আচলতে আঁতৰিবলৈ বাধ্য কৰালে। সেয়াই মই কিছুদিনৰ কাৰণে আঁতৰিবলগীয়া হ'ল। কিন্তু এতিয়া মই আইনক সহায় সহযোগ কৰিব বিচাৰিছোঁ, সম্পূৰ্ণ মই আইনৰ কাষত থাকিব বিচাৰিছোঁ আৰু আইনক এই গোটেই সহায় সহযোগ কৰিব বিচাৰিছোঁ, যাৰ বাবে মই এতিয়া ওলাই আহিছোঁ। আৰু আশা কৰোঁ এক ভাল তদন্ত হ'ব আৰু মই ন্যায় পাম আৰু আনন্দ মই ন্যায় পাম।